সংঘাত নহয় সহাবস্থানৰ অনুপম নিদৰ্শন বাক্সাৰ বিজগাঁৱত হাতীক খাদ্য দিছে গয়াই চৌপাশে হাতী মানুহৰ লোমহৰ্ষক সংঘাত তাৰ বিপৰীত দৃশ্য জন্তুক ভাল পোৱা এখন অখ্যাত গাঁও হাতে হাতে কলগছ লৈ এওঁলোক আহিছে ভাৰত ভূটান সীমান্তৰ দিৰিং নৈৰ পাৰলৈ ফুকাটোৰ বন্যহস্তীৰ জাকটোক খাদ্যৰ যোগান ধৰিবলৈ এনে অনুপম প্ৰচেষ্টা খাদ্যৰ অভাৱ এতিয়া খাদ্যৰ অভাৱৰ কাৰণে যদি আমি খাদ্য অলপ চলপ আমি দি থাকিব পাৰোঁ পোৱালিখিনিয়ে যেতিয়া খাব পায় তেতিয়া হয়তো সিহঁতে অলপ সকাহ পাব বুলি আমি আজি এইটো এই প্ৰচেছটো লৈছোঁ এতিয়া খৰাং বতৰ শুকাই গৈছে হাবি বননি সৰ্বত্ৰ তৃণভোজী প্ৰাণীৰ খাদ্যৰ ভীষণ সংকট কল আমি আজি এক ট্ৰেক্টৰ আনিছোঁ আৰু আছিল আমি আনিব পৰা নাই আজি যিহেতু আমাৰ গাঁওখন আমাৰ দূৰ হয় ইয়াৰ পৰা গাড়ীৰ অভাৱ বা গাড়ীৰ অভাৱৰ কাৰণে আমি আজি আনিব পৰা নাই কেৱল কলগছ যোগানেই নহয় পাহাৰৰ নামনিত প্ৰায় হাজাৰ জোপা কলগছ হাতীৰ বাবে ৰোপণৰো চিন্তা কৰিছে গাঁওবাসীয়ে যদি ৰাইজে যদি আমাৰ এই প্ৰচেষ্টাক যদি আঁকোৱালি লয় আমি নেক্সট বছৰ আমি একদম পাহাৰৰ ওচৰত আমি কলপুলি আঞ্চলিক হিচাপত আমাৰ গাঁৱে গাঁৱে খবৰ দি পেলাই যদি আমি 1000 কলপুলিও আমি ৰুই দিব পাৰোঁ সেইটো আমি তাৰমানে পৰিকল্পনা লৈ আছোঁ ৰাইজে পুতি দিয়া কল খাইছে বন্যহস্তীৰ জাকটোৱে বন্যহস্তীক ফটকা ফুটাই জুই জ্বলাই চিঞৰ বাখৰ কৰি আতংকিত নকৰিবলৈ ৰাজ্যৰ সৰ্বপ্ৰান্ত জনতাক আহ্বান এইসকল বন্যপ্ৰাণী প্ৰেমীৰ পোৱালিকেইটা দেখা পায় বা হাতীখিনিক আমি দেখা পাই কাৰণ কিয় হাতীখিনি হ'ল আমাৰ সম্পদ ৰাইজে হাতীখিনিক খেদিব নালাগে সিহঁতৰ খাদ্যৰ অভাৱত যিহেতুকে নামি আছে সিহঁতে খাদ্য খাব গুচি যাব যদি আমি ৰাইজে অন্যায় নকৰোঁ জনাঞ্চল বনাঞ্চল এতিয়া কিয় একাকাৰ তাৰ উদাহৰণীয়া নিৰ্বিচাৰ বন ধ্বংস বন্যপ্ৰাণীৰ বিচৰণথলীত এই বনাঞ্চলত যি শালগছ আছে এই শালগছবোৰ ইয়াৰ স্থানীয় দুষ্টচক্ৰে মানে দুষ্টচক্ৰে দিনে নিশাই কাটি আছে দিনে নিশাই কাটি তহিলং কৰিছে যাৰ ফলত এই কোমলীয়া অপৈণত শালগছবোৰ যি গুৰি আছে এই গুৰিবোৰ পৰি পৰি আছে শালগছৰ ঠাল ঠেঙুলিবোৰ পৰি আছে কোকৰাঝাৰৰ বাঁহবাৰীত বনাঞ্চলত বিৰাপ্পনাৰ দপদপনি অপৈণ শালগছ এফালৰ পৰা কাটি পেলাইছে বন মাফিয়াই বাঁহবাৰী বনাঞ্চলত এতিয়া দিনে নিশাই নিৰ্বিচাৰ বন ধ্বংস বাঁহবাৰী যিটো বনাঞ্চল এটা ধ্বংসৰ মুখত পৰিণত হৈছে তাৰ দুষ্টচক্ৰই আমাৰ সৰু সৰু কোমলীয়া শাল গছবোৰ কাটি কেনে পশ্চিমবংগলৈ লৈ যাই আছে কাৰণ ইয়াত দেখা গৈছে আমাৰ যিটো সম্পদ অসমৰ এই সম্পদবোৰ ধ্বংসৰ মুখত লৈ যাই আছে বনাঞ্চল ধ্বংস কৰি কুণ্ডা সৰবৰাহ কৰা হয় পশ্চিমবংগলৈ 200 মিটাৰমান আঁতৰত বন বিষয়ৰ কাৰ্যালয় আছে ইয়াত বন বিষয়া মাত মাতা নাই ইয়াত বন বিষয়া কি ডিউটি নকৰাকৈ আছে নেকি কাৰণ কেনেকৈ কাটিব পাৰে এই গাড়ী গাড়ী মাল এনেকৈ কাটি গছবোৰ যে ধ্বংসৰ মুখত লৈ যাই আছে আমাৰ অসমৰ সম্পদ বন বিষয়ৰ কাৰ্যালয়ৰ পৰা মাত্ৰ কেইমিটাৰমান নিলগতে চলিছে ধ্বংসযজ্ঞ যাৰ পৰিণতি জন্তু মানুহৰ ভয়াৱহ সংঘাত সোণাৰীতো বন্যহস্তীৰ উপদ্ৰৱ ৰজাপুখুৰী অঞ্চলৰ ধুদৰালি অতিক্ৰম কৰি শ বিঘা পকা ধান খাইছে প্ৰায় 10টাকৈ বনৰীয়া হাতীয়ে ধান খাই ট্ৰাকৰ সৃষ্টি কৰি জলকেলি কৰি এনেদৰে আঁতৰি যায় বৃহৎ হাতীৰ জাকটোৱে কিন্তু এতিয়াও ৰজাপুখুৰী অঞ্চলতে আবদ্ধ হৈ আছে হাতীকেইটা ব্যুৰ' ৰিপৰ্ট DY 365